হেৰা, এন আৰ চিৰ সম্পূৰ্ণ খচৰাখন যে প্ৰকাশ হোৱা কথা আছিল, কিবা গম পাইছা নেকি? বিজ্ঞাপন এটা পাইছো দাদা। বলক দাদা, এন আৰ চি অফিচ যাওঁ, ভালদৰে সবিশেষ জানি লওঁ। বলা ছাৰ। আহক আহক, কওকচোন কিয় বা আহিল? এন আৰ চিৰ সম্পূৰ্ণ খচৰাখন যে প্ৰকাশ হোৱা কথা আছিল, কি হৈছে তাকে জানিবলৈ আহিল। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি পৰীক্ষণৰ পাছত যোগ্য বিবেচিত সকলো আবেদনকাৰীৰ নাম সন্নিৱিষ্ট কৰি নিৰ্ধাৰিত সময়মতে এন আৰ চিৰ সম্পূৰ্ণ খচৰাখন প্ৰকাশ কৰা হ'ব। খচৰাখন ওলোৱাৰ পাছত বা কি হয়? এন আৰ চিৰ সম্পূৰ্ণ খচৰাখন প্ৰকাশ পোৱাৰ পাছত দাবী আৰু আপত্তি জনোৱাৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। দাবী উত্থাপনৰ প্ৰক্ৰিয়াটোনো কি? এন আৰ চিৰ সম্পূৰ্ণ খচৰাত যদি কোনো আবেদনকাৰীৰ নাম অন্তৰ্ভুক্ত নহয়, তেন্তে সেই আবেদনকাৰীয়ে নিজৰ নাম অন্তৰ্ভুক্তিৰ কাৰণে দাবী দাখিল কৰাৰ আকৌ এটা সুযোগ পাব। আৰু আপত্তি জনোৱাৰ প্ৰক্ৰিয়াটো কি? যদি কোনো অযোগ্য ব্যক্তিৰ নাম এন আৰ চিত সন্নিৱিষ্ট হয়, তেন্তে তাৰ বিৰুদ্ধে আপত্তি দাখিল কৰাৰো সুযোগ পাব। ছাৰ কওকচোন, মই যদি সকলো তথ্য পাতি ভালদৰে পৰীক্ষণৰ সময়ত দিব নোৱাৰিলো, তেন্তে মই সেই তথ্য পাতি আকৌ দিয়াৰ সুযোগ পামনে? চিন্তাৰ কোনো কাৰণ নাই, আপুনি তথ্য পাতিসমূহ দিয়াৰ আকৌ এটা সুযোগ এই দাবীৰ সময়তে পাব। দাবী আৰু আপত্তি দাখিল কৰা পদ্ধতিৰ বিষয়ত সুকীয়া বিজ্ঞাপনত প্ৰকাশ কৰা হ'ব। তাৰমানে এইখন চূড়ান্ত এন আৰ চি নহয়? নহয়, এইখনো খচৰা এন আৰ চি। সকলো দাবী আৰু আপত্তি নিষ্পত্তি কৰাৰ পাছতহে চূড়ান্ত এন আৰ চিখন প্ৰকাশ পাব। আৰু এই চূড়ান্ত এন আৰ চিখন 1971 চনৰ 24 মাৰ্চৰ মাজনিশাৰ সময়সীমা অনুসৰি সকলো প্ৰকৃত ভাৰতীয়ৰ নাম অন্তৰ্ভুক্ত কৰা হ'ব। এন আৰ চি আমাৰ অসমৰ কাৰণে এখন গুৰুত্বপূৰ্ণ দলিল। আহক, আমি সকলোৱে একেলগে এন আৰ চি উন্নীতকৰণ এই প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়াওঁ।